পোন প্রথমতে সকলোলৈকে পলমকৈ হলেও রঙালী বিহুৰ আৰু অসমীয়া নববৰ্ষৰ বহুত বহুত মৰম আৰু শুভকামনা জ্ঞাপন কৰিছো সকলো কৰ্মকৰ্তালৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোক সকলোলৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো যে সুন্দৰ বংশখনত আহিবলৈ আমাক এইখন সুযোগ দিলে আমি আহিছো একেলগে অকণমান সময় গীত মাতেৰে কটাবলৈ আপোনালোকৰ লগত হাঁহি ধেমালি ফূৰ্তি কৰি অকণমান একেলগে গীত গাম আমাৰ অনুষ্ঠানত যদি কিবা ভুল হয় একেবাৰে নিজৰ বুলি ভাবি যেন ক্ষমা কৰে আপোনালোকৰ আশীষ বিচাৰি অনুষ্ঠান আৰম্ভ কৰিছোঁ এটা অতি সুন্দৰ গীতেৰে সকলোৱে শুনি অহা এটি খুব মিঠা সুন্দৰ গীত সেই গীতটো নতুন ৰূপত গোৱাৰ সৌভাগ্য হৈছিল এটা অনুষ্ঠানত সেই গীতেৰে আজিৰ আমাৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ সকলোৰে সহায় সহযোগ কামনা কৰিলোঁ ধন্যবাদ